আমি বঙাইগাঁও টাইমছে যোৱা পৰশি এটি নিউজ কৰিছিলোঁ যে বঙাইগাঁৱৰ এই ঢালিগাঁৱত এগৰাকী যুৱক, 21 বছৰীয়া যুৱক নৱজ্যোতি, নৱজ্যোতিয়ে কিছু বেমাৰত আক্ৰান্ত হৈ বৰ্তমান তেওঁ অকণমান অসুবিধাৰ সন্মুখীন হৈছে, কষ্টত আছে। আৰু তেওঁৰ বিশেষকৈ প্ৰয়োজন আছিল এখন হুইল চেয়াৰ আৰু কিছু মানুহৰ কিছু সহায় আৰু সহযোগিতা। আৰু সেই নিউজটো প্ৰচাৰ হোৱাৰ পিছতে ঢেৰ মানুহে আমাক ফোন কল কৰিছে, খবৰ লৈছে, তেওঁলোকৰ ঘৰতো আহি খবৰ লৈছে। আৰু আজি এটা ভাল খবৰ যে তেওঁক এগৰাকী নাম প্ৰকাশ কৰিব নোখোজা ব্যক্তিয়ে তেখেতক এখন হুইল চেয়াৰ প্ৰদান কৰিছে। আৰু আমি আজি ইয়াত আহিছোঁ হুইল চেয়াৰখন লৈ নৱজ্যোতি ঘৰ। তোমাৰ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আৰু কি ক'ব খোজা? হুইলখন দিয়াৰ বাবে থেংক ইউ দিব বিচাৰিছোঁ। থেংক ইউ। আপোনাৰ কেনেকুৱা লাগিছে? আপোনাৰ কেনেকুৱা লাগিছে? মোৰ বহুত ভাল লাগিছে। সেইদিনাখন নিউজটো দিয়াৰ পৰা বহুতে খবৰ লৈ আছে, আহি আছে, তাৰপিছত আজি হুইল এখন দিছে, সেইটোও ভাল লাগিছে। যিগৰাকী দিছে বহুত ধন্যবাদ, এনেকৈ হেৰি কৰিছে আমাক দেখি। আৰু সেইটোৱে অকণমান সহায় আৰু সহযোগিতাই কাৰোবাৰ মুখত হাঁহি আনিব পাৰে। আৰু আমি নিশ্চয় চেষ্টা কৰি যাম অনাগত দিনকেইটাত যেন আমি আৰু কিছু সহায় কৰিব পাৰোঁ। ইতিমধ্যে আমি কিছু ডক্টৰৰ লগতো কথা পাতিছোঁ, চাওঁ ভাল দিন সোনকালে হওক নৱজ্যোতিৰ বাবেও।